ঘৰ বিলাহী একিটাই বহুত নহয় জানো, জোৰে ক। আৰু মোৰ হাতখনে মানে এখন হাতে কেমেৰা ধৰিবলৈ অকণমান অসুবিধা আছে। কি কৈছা তোমালোকে? আজি আমি ঘৰৰ কাৰণে এটা পুল বনাইছো। তুমি তুৰুলা তু ঐ দহ বছৰ জনম ল'লো তই, হাই হেল্ল' নমস্কাৰ তোৰ মুখেদি নোলাবই, হয়নে নহয়? হেল্ল' গাইজ, গুড মৰ্ণিং। আপোনালোকৰ কি খবৰ? আশা কৰোঁ আপোনালোকে নিশ্চয় খবৰ ভাল বুলি। আৰু এতিয়া টাইম হৈছে 10:30 বাজিছে আৰু মোৰ অন্য এটি ভিডিঅ'তে মোৰ চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি মানে তাকে ভাবিছোঁ, আজি ৰাতিপুৱাৰ পৰা একেবাৰে ৰাতিলৈকে মোৰ মানে দিনটোৰ ভিতৰৰ লাইফষ্টাইলটো আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিম বুলি তাকে ভাবিছোঁ। আৰু এতিয়া মাছ লৈ আহিছে আৰু মাছখিনি কিহেৰে বনাওঁ তাকে অলপমান চিন্তা কৰিছোঁ। জাতিলাও এডোখৰ কাটি থাকোঁতে ভাবিছোঁ বাৰীত কেইটামান বিলাহী পকি আছে, তাকে ভাবিলোঁ কি বিলাহীকেইটা ছিগি লৈ অহা যাওক, আৰু নহ'লেতো নষ্ট হৈ যাব ন, বেছিদিন থাকিলে ছাগলী তাগলী আছে, আমাৰ বিলাহী ইমান মানে সুবিধাজনক নহয়, গৰু ছাগলী অজস্ৰ আহি থাকে, বান্দৰো আহি থাকে, তাকে ভাবিলোঁ এইটো বাতিটো লৈ লৈছোঁ। বাতিতে হৈ যাব, এনেকুৱা বিলাহী লাগিছে, বেছি নহয় 2-3-4 লাগিছে গণ্টি কৰিব পৰাকৈ। তেনেহ'লে মোৰ লগত বিলাহী ছিগোগৈ, আপোনালোকে বনাওক ঠিক আছে। এইকেইটা বিলাহী আহি আছে ওচৰলৈ, এইকেইটা বিলাহী একেবাৰে মানে গণ্টি কৰিব পৰা বিলাহী আৰু এইকেইটা, এটা হ'ব ঘৰৰ বিলাহী একেটাই বহুত নহয় জানো, টেঙা লাগিব চাগে 2-3, এইফালে 4-5, এই 5টাই ছিগিলোঁ এতিয়া, তাৰপিছত 5টা দি হ'ব জানো, 5টা নহ'ব চাগে। আৰু এটা আছিলে হালধীয়া কালাৰ অলপমান হৈ আছে, বৰণ ধৰিছে আৰু বৰ বেছি ৰঙচুৱা হোৱা নাই, তেনেকুৱা হৈ যাব। এইকেইটা অন্য এদিন খাব লাগিব, এইকেইটা পিছত মাছেৰে খাব লাগিব। এইকেইটা এতিয়া লৈ গৈ আছোঁ, বঢ়িয়াকৈ কাটো আৰু গৈ আছোঁ। আৰু কাটি লৈছিলোঁ জাতিলাওখিনি আৰু আমাৰ ঘৰৰ বিলাহীকেইটা, এইখিনি অকণমান দেখুৱাই দিছোঁ আপোনালোকক। তাৰপিছত এতিয়া মাছখিনি ফ্ৰাই কৰি লওঁ, এতিয়া টাইমো বহুতখিনি হৈ গ'ল, 12:30 বাজিলে আৰু ফোন এবাৰ কৰিলে যে 12:30 বাজিছে, ভাত হ'লনে বুলি। এতিয়া মই একদম অকণমান হাবু ধুবু খাইছোঁ, তাৰপিছত ভিডিঅ' বনাওঁতে মানে টাইমটো কেনেকৈ পাৰ হৈ গৈছে মই ক'বই নোৱাৰিছোঁ। তেনেহ'লে ঠিক আছে, মাছখিনি ফ্ৰাই কৰি লওঁ, তাৰপিছত আপোনালোকক দেখুৱাম। আৰু মোৰ হাতখনে মানে এখন হাতে কেমেৰা ধৰিবলৈ অকণমান অসুবিধা আছে, কাৰণ মই একমাহৰ আগে দুখ পাইছিলোঁ, গাঁঠিটো এইটো ফুলিয়ে আছে, একমাহৰ আগে দুখ পাইছিলোঁ, আজিলৈকে ভাল হোৱা নামেই লোৱা নাই, ডক্টৰক খাইছোঁ তথাপিতো ভাল হোৱা নাই, কিন্তু সেইটো বাবে মানে ইমানকৈ আপোনালোকক দেখুৱাব নোৱাৰিম। তেনেহ'লে ঠিক আছে, মাছখিনি ফ্ৰাই কৰি লওঁ, তাৰপিছত আকৌ এবাৰ দেখাই আছোঁ, ঠিক আছে, চাই থাকিব কিন্তু। আৰু এইফালে মাছত মই এনেদৰে নিমখ আৰু হালধি সানো সদায়, কিন্তু এনেদৰে যদি সঁচাকৈ সনা যায় নহয়, হাতখনো লেতেৰা নহ'ল আৰু ভালদৰে মাছত নিমখ আৰু হালধিটো সোমায়ো যায়। এইফালে কেৰাহী গৰম হৈ আহিলে মাছকেইডোখৰ ভাজি লওঁ। আৰু আজি কিন্তু মাছকেইডোখৰ বৰ সৰু সৰু আনিছে, একেবাৰে ফিচাখন তেনেই সৰু আনিছে, জানে ফিচাখন মই অকণমান ডাঙৰকৈ খাই ভাল পাওঁ, কোনো কথা নাই চলি যাব বাৰু। আৰু মই চব্জিখিনি চম্ভাৰ দিলোঁ আজি, শুকান জলকীয়া 5 ফোৰণ আৰু পিঁয়াজ, কিন্তু মোৰ চব চব্জিতে শুকান জলকীয়া আৰু 5 ফোৰণ থাকক বা নাথাকক, কিন্তু পিঁয়াজটো থাকিবই লাগিব, মই ভাবোঁ পিঁয়াজটো হ'লেহে চব্জিৰ সোৱাদ হয় বুলি, কিন্তু এনেকুৱা কোনো কথাই নাই, চব্জিত পিঁয়াজ নহ'লেও সোৱাদ হয়, মইহে দিওঁ পিছে। আৰু এইখিনি মানে আঞ্জা বনোৱা চব্জিখিনি অতি সোনকালে সহজে মানে হৈ গ'ল, কাৰণ ঘৰুৱা বিলাহী আছে সেইটো কাৰণে গলি গ'ল। আৰু এফালে মই চব্জিখিনি পাতি দিলোঁ, আজি চব জাতিলাও হৈ গৈছে, জাতিলাও আৰু আলু বিলাহী এনেদৰে মানে ভাজি অকণমান বনাওঁ বুলি ভাবিছোঁ, কিন্তু ভাজিখিনি সোনকালে হ'ব বুলি ভাবিছে নেকি? নহয়, কি কাৰণে নহয়, জাতিলাওটো মানে অকণমান বুঢ়া আছিলে যে সেইটো কাৰণে নহয়ও। আকৌ এইফালে চাওঁতে পানী দিবলৈ হ'লে পানীখিনি দি দিওঁ, 1 মুখ পানী দিলে হ'বনে, বেছি হ'ব, কমকৈ দিওঁ দেই। কি কৰিছা তোমালোকে? আজি আমি ঘৰৰ কাৰণে এটা পুল বনাইছো। বিদিখা কি কৈছা? হাঁহৰ কাৰণে হাতোৰা পুলটো কি বুলি কয় ইংলিছত? চুইমিং পুল, কি পুল? চিংগিং
কি পুল চুমিং ও বলে চুমিং পুল বনাইছে আমা ও বিদিখা মাঝে টুরুলা সব কি ধুনিয়াকে হই আছে আমো টুরুলা তু ও মো টুরুলা তু ওই ও ডিং ডং তু টুরুলা হাই হেলো কই দেছ টুরুলা হাই হেলো নমস্কার পৰনু আও 10 বছৰ জদম ললো তো হাই হেলো নমস্কার তু মুখে দিন উলাবই হয় নে নহয় তাৰপিছত আকৌ আমাৰ মেকুইটো আছে নহয় আছে ন নমস্কাৰ কৈ দিয়া নমস্কাৰ মেয়ে কৈ দিয়াচোন এবাৰ অঁ আৰু এবাৰ আৰু এবাৰ আৰু এবাৰ কৈ দিয়া বঢ়িয়া তিনিবাৰ মেয়েও কৰিব দিলোঁ সি মেয়েও কৰিয়েই দিলে তোৰ নিচিনাহে হ'ব লাগে আমাই উমাই উমাই তোৰ নিচিনাহে হ'ব লাগে আকৌ এফালে মাছৰ মাথাটো আৰু বেগেনাই আৰু বুটকেইটাই ভাজিলোঁ তোৰ মুখখন চাওঁ মেয়ে কচোন এবাৰ মেয়ে ক এইডোখৰ তাৰ মঙ চঙ এৰুৱাই পেলালে মেও ক এবাৰ মেও ক মেও ক জোৰে ক আৰু জোৰে ক আৰু জোৰে অঁ এতিয়া নাহিবি মোৰ ৰুমত নাহিবি কিন্তু একদম যা এইডোখৰ পৰা পাৰ নহ'বি অঁ এই আজডাল পাৰ নহ'বি কিন্তু দেই মই কৈ দিছোঁ যা উভতি যা উভতি যা যা আৰু এতিয়া আবেলি হৈ আহিলে ভাবিলোঁ কাপোৰখিনি সোমাই থৈ দিওঁ আৰু বহুত বতাহো দি আছে বতাহত বেছি কাপোৰত ধূলি পৰি লেতেৰাহে হৈ যায় সেইটো কাৰণে সোমাই দিলোঁ আৰু সময় থাকোঁতে কাপোৰখিনিও জাপি গুচি থওঁ বোলো তাহাঁতৰ মতা মানুহৰ কাপোৰখিনি মানে বেলেগ এটা বেলেগ এডাল আনলাত জাপি থ'ম আৰু তাহাঁতৰ কাপোৰবোৰ মানে মোৰ লগত একেলগতে জাপি থ'লে কি হয় মই তাহাঁতে যদি এটা কাপোৰ বিচাৰে দুই তিনিটা কাপোৰ এনেই মানে বেয়া কৰি পেলায় আৰু আনলাডাল ভাল হৈ থাকিলে এনেই ভাল লাগে কিবা এটা তাহাঁতে বেয়াহে কৰি দিয়ে সেইকাৰণে ভাবিলোঁ তাহাঁতৰ আনলা বেলেগ মোৰ আনলা বেলেগ সেইটো কাৰণে আৰু তাৰপিছত মোৰ কাপোৰখিনি ছাইড কৰি এনেকৈ ধুনীয়াকৈ মানে ধুনীয়াকৈ কি আৰু এনেই আৰু জেটেং পেটেংকৈ কিবা কিবি কৰি কিনে জাপি গুচি থৈছোঁ আৰু মানে বিচনাখন মোকলাবলৈ কাৰণে আৰু জাপি থৈছোঁ নহ'লে আৰু কিনো নথলোৱে হয় থৈছোঁ আৰু তেনেকৈ কোনো কথা নাই এতিয়া আৰু যিহেতু আবেলি হৈ আহিলে হৈ গ'ল যিখিনি দিনৰ কাম আবেলি কামখিনি এটা হ'লে এতিয়া আৰু ৰাতি পৰ্যায়ৰ কামখিনি মানে কি টোপনি গুচি গ'লোঁ ভাত পানী খাই টোপনি গ'লোঁ গমেই নাপালোঁ যে কেইটা বাজিলে কি কথা খাই বৈ লৈ আৰু এতিয়া সাৰ পালোঁ একেবাৰে পাঁচটা চাৰে পাঁচটা বজাত সাৰ পাইছোঁ সাৰ পাই উঠিলোঁ দেখিছোঁ যে চাহ খোৱা টাইম হৈ গ'লোঁ মহাৰজা বহি আছে চাহ খাবলৈ চাহৰ চচটো ক'ৰবাত থাকিলে দুজন মানুহ চাহ হৈ যাব বেছিয়ে হৈছে পানী কিন্তু কমাই লওঁ মই পিছে নাখাওঁ খুব কমেই খাওঁ কেতিয়াবা কেতিয়াবা খোৱা পৰে আৰু মোৰ তেনেকৈ বৰ বেছি চৰ খোৱা অভ্যাসটো নাই চাহপাত লাল চাহ খাম আজি অকণমান খাই দিওঁ আৰু চাহত মানে চেনিত চামুচ নাই যদি চামুচ নাথাকে নহয় এনেকৈ দিব দেই হৈ গ'ল অলপকৈ দিলোঁ বেছি চেনি খালে ডায়েবেটিছ হ'ব যে এইটো কাৰণে অলপমান চেনিৰ পৰিমাণটো কমাই খাব লাগে এতিয়া তেনেহ'লে চাহটো উতলি লওক আৰু তেতিয়ালৈকে মই কাপকেইটা ৰেডি কৰি লওঁ এতিয়া কাপ চাপ উলিয়াই ল'লোঁ দুটা দুটা কাপে হৈ যাব তাৰপিছত চাহটো ভুজিয়া আৰু বিস্কুটে খাওঁ আজি ভুজিয়া আৰু বিস্কুট চাহ খাওঁ ওলাই ল'লোঁ আৰু কিন্তু আজি বাচন ধুই বাচনখিনি এনেকৈ থৈ দিলোঁ সামৰিবলৈ সময় নাপালোঁ মা ফোন আহিছে দেই মা ফোনটো ৰিচিভ কৰি লওঁ চাহ উতলা হৈ গ'ল আৰু এতিয়া এইখিনি বঢ়িয়াকৈ চাহখিনি বাকী লৈছোঁ লাল চাহ কিন্তু দেই আদা চাদা দিয়া নাই নে নৰ্মেল চিম্পল চাহ চিম্পল কা চাই হে ইয়ে অৰ এতিয়া বঢ়িয়াকৈ ঢালি ল'লোঁ কাপত দুটা কাপত দুই আৰু এতিয়া চাহ হৈ গ'ল এতিয়া লৈ গৈ আছে
আকো ৰাতিলে জাজুকা কৰিব হলে নহয় এতিয়া ৰাতি বনাইছো আজি মাংখ বনাইছো ছাগলী মাংখ তা মানে মই আবেলি পৰতে আনিছিলে যেহেতু মই মানে অলমান মেৰিনেট কৰি থৈছিলোঁ আদা নহৰু সববিলাক পেষ্ট কৰি বনাই মেলি ধুনিয়াকে আৰু এতিয়া সম্ভাৰ দিওঁতে মানে মই শুকান জলকীয়া দিনি দিয়া নাই তেনেকুৱা আৰু পিঁয়াজ দিছোঁ আৰু ইলাচি দুটা দিছোঁ তেজপাত দিয়ে মই এনেকৈ সম্ভাৰ মাৰিছোঁ যিহেতু মই দিনত কৰিয়ে থৈছিলোঁ আদা নহৰু সব পেষ্ট বনাই ধুনীয়াকৈ পিঁয়াজ চিয়াজ আৰু এতিয়া ধুনীয়াকৈ ভাজি কৰি লৈছোঁ আৰু ধুনীয়াকৈ মানে কি আৰু খাব পৰাকৈ ভাজি কৰি লৈছোঁ সেইখিনি ভজা হৈছেহি আৰু মই আলুকেইডোখৰ ভাজি কৰি থৈছিলোঁ যিহেতু আৰু আলুকেইডোখৰ ভাজি থ'লে মানে ভাল আৰু এইটো কাৰণে ভাল মানে পিছত মাংসখিনি বনাই থাকিলে আলুটো গলি গ'লে একেবাৰে মাংসৰ লগত মিলি যায় যে মানে খুব ফেটফেটীয়া হৈ যায় মই মানে ভাল নাপাওঁ এইটো কাৰণে অলপ আলুকেইডোখৰো সিজিব লাগে গোটা গোটা হৈ থাকিব লাগে আৰু মাংসখিনি সিজি উঠিলে ভাজি মানে ভজা হৈ গ'ল মই কুকাৰত দি দিলোঁ কুকাৰত দি দিলোঁ পানী চানি অকণমান জোখমতে দি দিলোঁ আৰু যিহেতু তাৰপিছত এতিয়া জুইত উঠাই দিলোঁ বঢ়িয়াকৈ আৰু ৰাতিলৈ মানে বেঙেনা পোৰাও কৰিলোঁ এয়া বেঙেনা পোৰা তাৰপিছত ভাতকেইটামান বোলো ভাবিলোঁ ভাত দিনৰ ভাত বহুতখিনি আছে আৰু ভাতকেইটামান তুলি দিওঁ কিন্তু সেইটো কাৰণে সৰু কুকাৰটোতে ভাতকেইটামান তুলি কৰি এয়া মই দিছোঁ এতিয়া হে গাইজ এতিয়া পাকঘৰ চাকঘৰ সামৰি লৈ আহিছোঁ আৰু ভাত খোৱা এতিয়া হৈছে তাৰপিছত লাইট চাইটবিলাক বন্ধ কৰিলোঁ ৰুমবিলাক চব দৰ্জা চৰ্জা তলা চলা মাৰি ল'লোঁ গেটত তলা মাৰিলোঁ দৰ্জা বন্ধ কৰিলোঁ পানী চানি ধৰিলোঁ এতিয়া ৰাতি যিখিনি কাম সেইখিনি কৰিলোঁ আকৌ বাচন চাচনখিনি ধুলোঁ ধুই পখালিলোঁ আহিলোঁ এতিয়া মোৰ দৰ্জাখন মাৰি লৈছোঁ তাৰপিছত আজি আমাৰ ঘৰত আছে আলহী এজনী বৰ দূৰৰ আলহী এজনী বুলি বাইদেউ এজনী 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 বুলি বাইদেউ শুনি আছে উঠক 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 কথা পাতি গ'লিব তাৰপিছত আৰু খালোঁ বলোৰ চব ফিটিং হৈ গ'ল তাৰপিছত এতিয়া আৰু বেছি দেৰি বৰ বেছি দেৰি কৰি নাথাকোঁ টাইমো হৈ গ'ল বহুত হৈ গ'ল 11:30 বাজি গ'ল তাৰপৰা আজিলৈ ৰাখোঁ নেকি ইমানখিনিতে সামৰণিও মাৰোঁ বুলি ভাবিছোঁ তেনেহ'লে আকৌ এবাৰ আপোনালোকৰ ওচৰত নেক্সট ভিডিঅ'ত লগ কৰি আছোঁ ঠিক আছে গুড নাইট বাই বাই